সোমবাৰে প্ৰথমবাৰলৈ বিধানসভাত ডিজিটেল বাজেট। ফেচবুক টুইটাৰত লাইভ বাজেট পাব গুগলতো। 2016-17ৰ বাজেট ৰূপায়ণৰ থাকিব হিচাপ। বাজেটৰ কিমান ইমপ্লিমেণ্ট হ'ল তাৰো এখন খতিয়ান আমি দাঙি ধৰিম। সোমবাৰে পুৱা 10:30 বজাত বিধানসভাত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দাখিল কৰিব সোণোৱাল চৰকাৰৰ দ্বিতীয়খন বাজেট। 2017ৰ বাজেটৰ সঠিক ৰূপায়ণ নোহোৱা বুলি চলা বিতৰ্কৰ মাজত সমালোচকক হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশ্ন, বিত্তমন্ত্ৰী মইনে তেওঁলোক? এতিয়া মোৰ প্ৰশ্ন হয় যে বিত্তমন্ত্ৰী তেওঁলোক নে মই? ক'ব লাগে মইহে কিমান পাৰ্চেণ্ট খৰচ হৈছে, সেইটোতো 28 জানুৱাৰীলৈকে। প্ৰশ্নটো হৈছে যে ৰাইজক এটা বিপথে পৰিচালিত কৰাৰ এটা প্ৰচেষ্টা চলিছে। মাৰ্চৰ ভিতৰতে 7,000 কোটি টকা খৰচ কৰিম। কংগ্ৰেছৰ 10 বছৰতকৈ বিজেপিৰ এবছৰত বাজেট ব্যয় বেছি। বিৰোধীক উভতি ধৰি হিমন্ত বিশ্বৰ দাবী কৃতিত্ব। এই মাহত 7,000 কোটি টকা খৰচ হ'ব অকল মাৰ্চ মাহতে, আৰু কংগ্ৰেছৰ গোটেই 10 বছৰত যিমান খৰচ হৈছে তাতকৈ আমাৰ বেছি হ'ব। 2017ত সৰ্বকালৰ সৰ্ববৃহৎ বাজেট ভাষণেৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰা সোণোৱালৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবাৰ দিব ডিজিটেল বাজেট। পেইন ড্ৰাইভতহে বিতৰণ হ'ব বাজেটৰ কপি। ফেচবুক টুইটাৰত লাইভৰ উপৰি বাতৰি কাকতত পৰিপূৰিকা। লিংগভেদে শিশুৰ বাবে বিনিয়োগৰ খতিয়ানেৰে 4খন বিশেষ পুস্তিকা। মুঠতে 2018ৰ বাজেট ভাষণতো বিত্তমন্ত্ৰী হিমন্ত বিশ্বৰ চমক সৃষ্টিৰ পূৰ্ণোদ্যমে চেষ্টা। মেইন বাজেটখনৰ লগত জেণ্ডাৰ বাজেট, চাইল্ড বাজেট আৰু আউটকাম বাজেট, এই 4টা নতুন ডকুমেণ্টছ বাজেটৰ লগত সংলগ্ন থাকিব। 2017ৰ সাহিত্য গুণসম্পন্ন আলংকাৰিক সুদীৰ্ঘ বাজেট ভাষণৰ পিছত 2018ৰ ডিজিটেল বাজেট। চমকৰ ধামখুমীয়াত সাধাৰণ জনতাৰ বাজেটৰ ওপৰত আশা প্ৰত্যাশা, পোৱা নোপোৱাৰ হিচাপ, মূল্য বৃদ্ধিৰ পৰা সকাহ কামনা ইত্যাদি বাজেটৰ প্ৰকৃত কথাবোৰ তল পৰি যোৱাটোহে নতুন বিড়ম্বনা। ব্যুৰো ৰিপৰ্ট, DY365।